মাৰ্ঘেৰিটা বৌদ্ধ বিহু। আজি অক্টোবৰৰ 19 তাৰিখ, কাতিক পূৰ্ণিমাৰ দিন। কঠিন জীৱৰ দানক প্ৰবাৰণা বুলি কোৱা হয়। এই উৎসৱ তাত পতা হয় য'ত বৌদ্ধ ভিক্ষুৱে 3 মাহ এখন বৌদ্ধ বিহাৰত থাকি নিজৰ কঠিন ব্ৰত পালন কৰি কলৈ নোযোৱাকৈ থাকে। এই একেলগে মিলি একে ৰাতিতে তাঁত পাতি কাপোৰ বৈ উলিয়াই সেই বস্ত্ৰ চিলাই আজি ইয়াত এইখন বৌদ্ধ মহিলাসকলে কাপোৰ বওঁ। সেইবাবে এই মহিলাসকলে আদি প্ৰথমে বুদ্ধক এই কাম কৰিবলৈ আগবাঢ়ি আগবঢ়াই লৈ গৈ সূতা কাটি কপাহ গছৰ পৰা সূতা প্ৰৱেশে কৰিবতো মঞ্চত প্ৰৱেশ কৰি মানে সোণালী ৰঙৰ কপাহ চিঙিবলৈ এতিয়া মঞ্চত প্ৰৱেশ কৰিব। মঞ্চত প্ৰৱেশ কৰোঁতে অসমে তাতে বুদ্ধৰ শক্তি মাৰ দেউতাই মহিলাসকলে কিন্তু মহিলাসকলে বহুতো কাকতি কৰা শুনি ইন্দ্ৰ দেৱতাই মহিলাসকলক সহায় কৰিবলৈ আগবাঢ়ি আহে। কপাহ কি কাৰণে লাগে? মই তোমালোকক কপাহ চিঙিবলৈ দিওঁ। মোৰ শত্ৰু
আৰু ইন্দ্ৰ দেৱতাই মাৰ দেৱতাক বুজাবলৈ মাৰ দেৱতাই ইন্দ্ৰৰ কোনো কথা মাতি নহয় অৱশেষত ভাল কৰ্ম কৰিলে ভাল ফল পায় মাৰ মাতৃসকলক এনে কামত বাধা নিদিবি ফুটা উপলব্ধ কৰা তেখেতসকলে এটা মহান উদ্দেশ্য লৈ এই সোণালী ৰঙৰ কপাহ ছিগিবলৈ আহিছে গতিকে নিবেদন দিয়া পুণ্য কৰ্মত বাধা দিব নাপায় পুণ্য কৰ্মত বাধা দিলে পৰিণাম ভয়াৱহ হ'ব সেই সত্য যুগত হেল্ল' ইন্দ্ৰ দেৱতা এজন মোক উপদেশ দিবলৈ তুমি কোন মই নিজেই ৰজা মই নিজেই ৰজা মই নিজেই ভগৱান দেখা পোৱা গ'ল জ্ঞানী লোকৰো ডাঙৰ শত্ৰু থাকে গতিকে মই বাধা দিম নাই তোমাক বুজাই লাভ নাই জ্ঞান বোলা জ্ঞান বুদ্ধি বোলা বস্তুটো একো নাইয়েই গতিকে তুমি আজিলৈকে মুক্তি পোৱা নাই গতিকে তোমাৰ জ্ঞান হওক সেইবাবে তোমাৰ এটা উচিত শিক্ষা হওক বুলিয়েই তোমাৰ লগত এটা যুদ্ধ কৰা যায় পুণ্য কৰ্মত বাধা দিয়া দুয়োৰ মাজত দয়াময় যুদ্ধ হ'ল যুদ্ধত মাৰ দেৱতাক হৰুৱাই আহিছে না মহিলাসকলৰ বাবে জীৱৰ ববলৈ সূতা উপলব্ধ কৰা এইদৰে মহিলাসকলে জীৱৰ ববলৈ
সোনালী রঙৰ সূতা নে ৰিয়ম দুনবাং এংগা উপলব্ধ কৰি বাবা কই বাবা আমি সাধু আছোঁ ও হুটা তুলাটো দেখা আকৌ মোৰ ফলে এই তলাটো মহুৰা আছে এই তলাটো আছে নে সেই ফালে সংঘাম শরণাম বাচা পবিত্র কাম করবলে মহিলা নিজের তাঁতশাল কঠিন বস্তুটি প্রস্তুত করার আগে আগে বস্ত্রটি প্রস্তুত করার আগে আগে আমি আমার অনুষ্ঠান শুভ উদ্বোধন করবো বিচারিছো শুভ উদ্বোধন করব মার্ঘেরিটার মহকুমা আরক্ষী বিষয়া লগতে বিশিষ্ট কবি তথা সাহিত্যিক ডক্টর রঞ্জিত দত্ত ডাঙরিয়ায় সাধু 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 ইম্পর্টেন্ট দিন হিসেবে বুলানে কে গুরুজনো কাজ বহুত বহুত ধন্যবাদ সবই দিন কি শুভকামনা দে ফির সে সবাই ধন্যবাদ দেতা হুম আর ইসে আপো বহুত বহুত বধাই ও কংগ্রেচুলেশন করতে
Thank you.